দিয়া তুমি মোৰ টিপফুট লগাবা দিয়া লগাই দিম দিয়া দিয়া লগাই দিম এইটো চা এইটো গৈ এনেকে জানো লাগিছে মই লগাওঁ তুমি মোৰ তুমি মোৰ ফুট লৈ লৈছা চব এটাও নাইকিয়া কৰি দিলা মোকো লগাই দিয়া দিয়া লগাই দিয়া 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 লগাই দিছ দিয়া অঁ দিছা দিয়াচোন দিয়া দিয়া নাই আঙুলিতে আছে তোমাৰ এইটো এইটো চা ক'ত গ'ল অঁ ঠিক আছে মই লগাইছোঁ চা মা এনেকৈ লগাই ল'লো দেই তোমাকো ধুনু লাগিছে দেখিব আকৌ মোৰ পৰাও লৈ লোৱা মোক দিয়া মই লগাম ন তুমি মোৰ গোটেই মেকআপ খুলি লৈছা ইয়াৰ ভিতৰত কি কি আছে ইয়াৰ ভিতৰত চব উলিয়াই লৈছা নমা আমা তুমি চব মেকআপ উলিয়াই লৈছা যে মোৰ মেকআপ কৰিবা নেকি ব্ৰাছটো দি টিপফুট মই এতিয়া নলগাওঁ এতিয়া নলগাওঁ চাওঁ ব্ৰাছডাল ক'ত ব্ৰাছ মোৰ ব্ৰাছ কি কৰিলা কি খাইছা এই টিপফুট খাই নেকি আঙুলি চেপিব কি কি লাগে তোমাক চব স্পঞ্জ উলিয়াইছা এতিয়া মেকআপ কৰা বা অঁ মই এতিয়া মেকআপ নকৰোঁ ঠিক আছে এইটো ওলা এই আনা এই তোমাৰ ঢেৰ মেকআপৰ বস্তু লাগে ন কি কি লাগে লিপষ্টিক লগাবা লিপষ্টিক লগোৱা মই নলগাওঁ তুমি লগোৱা আইতাক লগাই দিয়া আইতা লিপষ্টিক লগোৱা মোক কথা দিব ফুট লগাই আছে অ মোকো লগাই দিছে মই ফুট চুট নলগা এইটো আইতাক মেকআপ কৰি দিয়া আইতাক মেকআপ কৰি দিয়া পাৰফিউমটো লওঁতে যে তোমাৰ পৰা কাঢ়ি লৈ আনিছে আকৌ দেউতাকৰ দিগদাৰে হ'ব দুইজনী কাৰণে বিউটি বক্সৰ সৰঞ্জাম কিদোতে কি হয় এইটো ষ্ট্ৰবেৰি ফ্লেভাৰ ক্ৰীম কি খাইছা আদিয়া কি খাইছা তুমি চব ক্ৰীম খাই দিছা